অসমীয়া মানুহে পাহৰি যোৱা কাৰ্ফিউৰ কথা মনত পেলাই দিলে অসমৰ বিজেপি চৰকাৰে। নাগৰিকত্ব সংশোধনী আইনক লৈ চৰকাৰৰ বিৰুদ্ধে এনেদৰে সৰব হৈ পৰা দেখা গ'ল সাংসদ গৌৰৱ গগৈ। নিজে অশান্তিৰ সৃষ্টি কৰি এতিয়া শান্তি সমদল পাতিছে বুলিও চৰকাৰক কটাক্ষ কৰিছে কংগ্ৰেছ সাংসদজনে। অৱশ্যে সমালোচনাৰ মাজতে বিজেপি চৰকাৰ আৰু মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক ধন্যবাদো দিলে সাংসদ গৌৰৱ গগৈয়ে। ধন্যবাদ বিজেপি চৰকাৰ, ধন্যবাদ মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা। নাগৰিকত্ব সংশোধনী আইন বিৰোধী আন্দোলনৰ প্ৰসংগক লৈ মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক ধন্যবাদ দিলে কংগ্ৰেছ সাংসদ গৌৰৱ গগৈয়ে। কিন্তু হঠাৎ কিয় বিজেপি আৰু মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক ধন্যবাদ সাংসদ গৌৰৱ গগৈৰ? হয়, শুই থকা অসমীয়াক জগাই দিলে বিজেপিয়ে। নাগৰিকত্ব সংশোধনী আইনৰ সপক্ষত মন্ত্ৰী হিমন্তই যিমানেই কয় সিমানেই গা গৰম হয় অসমীয়াৰ। সেয়ে মন্ত্ৰী হিমন্তক ধন্যবাদ গৌৰৱ গগৈ। সাংসদ গৌৰৱ গগৈৰ দাবী শান্তি সমদল কৰাৰ অধিকাৰ নাই বিজেপিৰ। নিজে অশান্তিৰ সৃষ্টি কৰি এতিয়া টকা দি মানুহ আনি শান্তি সমদল কৰিছে বিজেপিয়ে। শাসকীয় বিজেপিৰ বিৰুদ্ধে এই অভিযোগেৰেই সাংসদ গৌৰৱ গগৈৰ আহ্বান, প্ৰথমে শান্তি আনক ছেম ঈশ্বৰ দীপাঞ্জলৰ আত্মীয়ৰ মনলৈ। কলিয়াবৰ সংসদীয় সমষ্টিৰ অন্তৰ্গত ভোমোৰাগুৰিত কংগ্ৰেছৰ দলীয় সভা। ৰাইজক নাগৰিকত্ব সংশোধনী আইনৰ বিৰুদ্ধে সজাগ কৰিবলৈ আহ্বান কৰা এই সভাতেই সাংসদ গৌৰৱ গগৈ সৰব হ'ল শাসকীয় বিজেপিৰ বিৰুদ্ধে। লাঠিচাৰ্জ কন্দুৱা গেছলৈ অসমীয়া ডেকাই ভয় নকৰে বুলি হুংকাৰ দি গৌৰৱে ক'লে, অসমীয়া মানুহে পাহৰি যোৱা কাৰ্ফিউৰ কথা মনত পেলাই দিলে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে। খেলো ইণ্ডিয়ালৈ আহিবলগীয়া প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ অসম ভ্ৰমণ বাতিলক লৈও সৰব হ'ল সাংসদ গগৈ। টি20ত দিয়া চৰকাৰ বিৰোধী ধ্বনি শুনিয়েই খেলো ইণ্ডিয়ালৈ প্ৰধানমন্ত্ৰী নহা হ'ল বুলি কটাক্ষ সাংসদ গৌৰৱ গগৈৰ। শ্লোগান মুখ্যমন্ত্ৰীৰ বিৰুদ্ধে, বিত্তমন্ত্ৰীৰ বিৰুদ্ধে, এই হ'ল অসমৰ আচল মাত, আচল জনকী বা তেওঁ বিজেপিয়ে সেই টি20 মেচত গম পাই প্ৰধানমন্ত্ৰী মোদী ডাঙৰীয়া ক'লে কি আপুনি আহিলে একেধৰণৰ শ্লোগান শুনিব লাগিব। এবাৰ তেওঁলোকৰ চিনজো আবে জাপানৰ প্ৰধানমন্ত্ৰী সেই ভ্ৰমণটো কেঞ্চেল হ'ল, দুবাৰ আকৌ কেঞ্চেল হৈছে। তাৰ মানে কি, এই হ'ল আচল আমাৰ অসমৰ ৰাইজ, আৰু যদি তেওঁলোকে সঁচাকৈ অসমৰ ৰাইজৰ চৰকাৰ হ'বলৈ বিচাৰে তো এই কাম বাতিল কৰিব লাগিব। ব্যুৰো ৰিপৰ্ট, নিউজ 18, অসম, নৰ্থ ইষ্ট।